Hello dear students, মই Chisty sir আৰু তোমালোকে চাই আছা Chisty sir's classes. আজি মই ক্লাস 10 ৰ 7 নম্বৰ চেপ্টাৰটো যে আছে স্থানাংক জ্যামিতি কোঅৰ্ডিনেট জ্যামিতি তাৰে আমি কৰি আছো 7.2 অনুশীলনী এক্সাৰসাইজত অংকবিলাক আমি কৰি আছো আজি মই তোমালোকক কৰি দিম 7.2 ৰ 5 নম্বৰ কুৱেশ্যনটো তোমালোকে চাই লোৱা কিতাপখন খুলি চালে তাতে কুৱেশ্যনটো দেখা পাবা কুৱেশ্যনটো কি দিয়া আছে A এর স্থানাঙ্ক দিয়া আছে কিমান 1 - 5 আৰু B এর স্থানাঙ্ক দিয়া আছে -4 5 বিন্দু সংযোগী ৰেখাখণ্ডক x অক্ষই কি অনুপাতত ছেদ কৰিব হেতু আমি কি কৰিব লাগে নিৰ্ণয় কৰিব লাগে আৰু লগতে কি লাগে ছেদ বিন্দুটোৰ স্থানাঙ্ক উলিয়াব লাগে এতিয়া আমি ইয়াতে ধৰি লওঁ A এটো এটা বিন্দু ইয়াৰ স্থানাঙ্ক কিমান আছে 1, -5 আৰু ইয়াতে আছে কি B এটো হল কি B বিন্দু ইয়াৰ স্থানাঙ্ক কিমান আছে -4 আৰু 5 এর স্থানাঙ্ক B এর স্থানাঙ্ক এতিয়া আমি কি কৰিম A আৰু B কি কৰিম সংযোগ কৰি দিম বিন্দু দুটাক সংযোগ কৰিলো তোমালোকে সিধা কৈ কিবা মানে কি অনুপাতত ছেদ কৰিব কাৰণ ইয়াতে P বিন্দু এটা আছে ছেদ বিন্দু কি অনুপাতত ছেদ কৰিব আমি ধৰিলো যে k:1 অনুপাতত ছেদ কৰিব যেনেকৈ আমি লিখিছিলো m1 m2 এটো আমি k:1 দিলো এতিয়া তোমালোকে চাবাচোন এতিয়া আমি সলভ কৰিম সলিউশন বুলি লিখাছন সলিউশন কি লিখিবা a 1 - 5 আৰু B -4 5 ৰেখাখণ্ড AB x অক্ষই কি কৰিব P বিন্দু ছেদ কৰিব ঠিক আছে কি বিন্দু ছেদ কৰিব x অক্ষই P বিন্দুত ছেদ কৰিব তাৰ পিছত তলত লিখা ইয়াতে ছেদ কৰা অনুপাত কিমান k:1 অনুপাতত কি কৰিব ছেদ কৰিব এই তোমালোকে নিশ্চয় বুজি পাইছা কি কলো ইয়াতে A বিন্দু দিয়া আছে আৰু B বিন্দু দিয়া আছে এই ৰেখাখণ্ড হল AB হয় x অক্ষই কি কৰিব P বিন্দুত কি কৰিব ছেদ কৰিব ছেদ কৰা বিন্দুৰ অনুপাতটো কিমান বুলি আমি ধৰিছো k:1 হয় এতিয়া বিভাজন সূত্ৰ প্ৰয়োগ কৰি পাও বিভাজন সূত্ৰ আমি কি কৰিব লাগিব প্ৰয়োগ কৰিব লাগিব বিভাজন সূত্ৰটো চাও এতিয়া ইয়াতে কি হ'ব k+1 আমি কি ধৰিছো অনুপাতটো k+1 ধৰিছো সেই কাৰণে m1 m2 ৰ জায়গাত আমি কি কৰিছো k:1 ধৰিছো আমি সহজ হ'ব আমাৰ কাৰণে এইটো চাই লোৱা তোমালোকে এইটো কি হ'ব x2 x1 তাৰ পিছত y ৰ ক্ষেত্ৰত কি হ'ব এইটো k+1 y2 y1 এইটো হল আমাৰ বিভাজন সূত্ৰ ইয়াতে আমি কি কৰিম এতিয়া ভ্যালু বিলাক পুট কৰি দিম এতিয়া তোমালোকে চোৱা k2 কৈ থাকিল ইয়াতে আমি লিখিব লাগিব কি দিয়া থাকাখিনি লিখিব লাগিব ইয়াত কি লিখিবা তোমালোকে x1 y1 লিখা আৰু x2 y2 x1 y1 আছে 1 - 5
x2 y2 আছে -4 আৰু 5 এইটো ভ্যালু কেইটা ইয়াতে পুট কৰি দিও ঠিক আছে x2 ৰ ভ্যালু কিমান আছে -4 এইটো 1 x1 ৰ ভ্যালু কিমান আছে 1 ইয়াতে লিখা 1 বুলি k ৰ ভ্যালুটো আমি নাজানো তাৰ পিছত ইয়াতে k2 লিখা y2 কিমান আছে 5 লিখা 5 প্লাস 1 to লিখা y1 কিমান আছে -5 k plus 1 এহিনি আমাৰ ওলাল এতিয়া তোমালোকে এটা কথা মনত ৰাখিব লাগিব যে x অক্ষয় যদি কোনো এটা বিন্দুত কাটে তেতিয়া হলে y স্থানাংকটো সদায় কি হৈ যায় 0 হৈ যায় x অক্ষয় ইয়াতে লিখা x অক্ষয় কটা y x অক্ষয় কটা কোনো বিন্দুৰ y স্থানাংক 0 হয় কি হয় এইডাল x অক্ষ এখন প্লেন ধৰা x অক্ষয় ইয়াতে যিমানে কাটিব তাৰ x স্থানাংকটো কি হ'ব সদায় 0 হ'ব x স্থানাংকটো কি হ'ব সরি ইয়াৰ x অক্ষয় কাটা y স্থানাংকটো ইয়াৰ চোৱা এনেকুৱা কৈ গৈছে ইয়াৰ y স্থানাংকটো কি হ'ব x স্থানাংক সাপোজ তোমালোকে ইয়াতে 1 2 3 4 5 6 7 8 এনেকৈ দিয়া যদি এইটো বিন্দু কাটে তেতিয়া লিখিব 1 0 কাৰণ y স্থানৰ ওপৰ হলে যোৱাই নাই y স্থানাংক 0 ইয়াত কাটিলে 2 0 যদি এইটো কাটে 5 0 y স্থানাংক কিমান x অক্ষ যদি কোনো বিন্দুত কাটে তেতিয়া হলে কি হ'ব y স্থানাংকটো কি হ'ব 0 হ'ব তোমালোকে চোৱা এনেকৈ যাব নে y ৰ ফালে অলপ উঠি না যাব এই এনেকৈ যাই থাকিব গৈ থাকিলে x স্থানাংক বিলাকৰ পৰিৱৰ্তন হ'ব y স্থানাংক কি হ'ব 0 হ'ব হেতুৱে লিখিছো মই ইয়াতে x অক্ষৰ কথা কোনো বিন্দুৰ y স্থানাংক কি হ'ব সদায় কি হ'ব 0 হয় এইটো তোমালোকে চাব লাগিব তেতিয়া হলে যদি y স্থানাংক 0 হয় তোমালোকে ইয়াতে কি কৰিবা এতিয়া এইটো চোৱা এইটো এহিনি চোৱা তাৰ মানে কি হ'ব এতিয়া ইয়াতে তলত লিখা y ৰ কাৰণে কি লিখিম আমি এতিয়া 0 লিখিম k 5 1 -5 k plus 1 y স্থানাংকটো 0 পাতিছো এইটো আনিছো ঠিক আছে এতিয়া কি হ'ব আমাৰ ক্ৰস মাল্টিপ্লিকেশন কৰিলে এইটো হৈ গ'ল আমাৰ 0 আৰু ইফালে থাকিল কি 5k আৰু -5 এতিয়া 5k = কি হ'ল 5 হ'ল 5 টো ইফালে ৰাখা -5 টো ইফালে আনিলে +5 হ'ল এতিয়া k = কিমান হ'ব 5/5 লিখা বা 1 লিখিব পাৰি ডাইৰেক্ট 5/5 that means 1 এইটো আমি কি কলো পাই গলো এটা নিৰ্ণয় অনুপাতটো কি গম পাইছে নে নাই নিৰ্ণয় অনুপাত আমাৰ কি আছিল k:1 নাছিল জানো এতিয়া ইয়াতে কি হ'ব 1:1 নিৰ্ণয় অনুপাতটো কি হ'ব এইটো 1:1 নিৰ্ণয় অনুপাতটো কি হ'ব আমাৰ 1:1 কি অনুপাতত কি কৰিব সেট কৰিব 1:1 অনুপাতত সেট কৰিব এটো আমাৰ কি হৈ গল ওলাই গল এতিয়া k ৰ মান আমি 1 ধৰি চাম এতিয়া k ৰ মানটো 1 ধৰি পেলাই আমি কি কৰিম ইয়াৰ আমাক নেক্সট আৰু কৈছে সেট বিন্দুটোৰ স্থানাংক উলিয়াব লাগে সেট বিন্দুটোৰ স্থানাংক উলিয়াবলৈ হলে এতিয়া আমি কি কৰিব লাগিব k ৰ মানটো কৰবাত বহাই দিব লাগিব হিনিলৈকে আমাৰ অংকটো হৈ গল এতিয়া ইয়াতে মই লিখি দিছো সেকেন্ড পাৰ্টটো সেট বিন্দুৰ স্থানাংক সেট বিন্দুৰ স্থানাংক উলিয়াবলৈ হলে k ৰ মানটো আমি কি কৰিব লাগিব ইয়াতে বহাব লাগিব দুইটাতে এতিয়া তোমালোকে চাবা ইয়াতে x = কি আছিল আমাৰ এইটো k -4 + 1
1 আৰু k + 1 এইটো আছিলে আৰু y = কি আছিলে এইটো k 5 + 1 - 5 k + 1 এইটো আমাৰ আছিলে ইয়াতে আমি কি কৰিম এতিয়া k = 1 বহাই দিম বহাই পেলাই চাম স্থানাংকটো আমাৰ কেনেকুৱা হয় এটা k ৰ কাৰণে 1 লিখিলো 1 লিখিলো k ৰ কাৰণে 1 লিখিলো -4 টো আছে ভিতৰত 1 1 এইখিনি তোমালোকে বুজি পাইছা k ৰ মানটো অকল 1 বহাইছো এতিয়া এইটো চাও কি হয় এতিয়া এতে হৈছে -4 আৰু 1 1 * 1 1 তলত আছে 1 1 + 1 2 এটো কি হৈ গল -3/2 x স্থানাংকটো কিমান পালো আমি -3/2 y টো চাও ঠিক তেনেদৰে ইয়াতে 1 পাতা k ৰ কাৰণে 1 পাতি দিয়া 1 তাৰ পিছত এইটো 1 +1 আৰু -5 কি হ'ব -5 -5 1 1 তলত থাকিল 2 ওপৰ থাকিল 5 * 1 5 5 - 5 0 তাৰ মানে এইটো কি হ'ল 0 হ'ল y স্থানাংকটো কি হৈছে 0 হৈছে এতিয়া কি কৈছে সেট বিন্দুটোৰ স্থানাংক ইয়াতে লিখা সেট বিন্দুটোৰ কি স্থানাংক আমাৰ ওলাইছে কিমান পালো আমি সেট বিন্দুৰ স্থানাংক -3/2, 0 এইটো আমাৰ ওলাই গল একো নাই এই বিন্দুটোতে আমি কি কৰিছো সংযোগ কৰিছো p বিন্দুত কি কৰিছে সেট কৰিছে কিমান অনুপাতত k:1 অনুপাতত সেট কৰিছে হয় আমি কি কৰিছো বিভাজন সূত্ৰ এপ্লাই কৰিছো বিভাজন সূত্ৰটো এপ্লাই কৰি পেলাই আমি ইয়াতে লিখিছো x আৰু y স্থানাংকৰ বাবে আমি দুইটা লিখিছো ইয়াতে লিখি আমি ইখিনি পালো আকৌ আমি জানো যে y অক্ষয় যদি কাটে যিকোনো বিন্দুৰ ওপৰত যদি কাটে তেতিয়া হলে x স্থান y স্থানাংকটো কি হৈ যায় 0 হৈ যায় x অক্ষয় কাটিলে y স্থানাংকবিলাক কি হৈ যাব 0 হৈ যাব 0 হোৱাৰ কাৰণে কি কৰিলো আমি ইয়াতে y স্থানাংকৰ কাৰণে কি কৰিলো 0 পাতিলো পাতি ইয়াতে k ৰ ভ্যালুটো আমি কিমান পালো 1 পালো প্ৰথমতে অনুপাতটো পালো তাৰ পিছত k ৰ ভ্যালুটো আমি কিমান পালো 1 পালো 1 টো লৈ পেলাই কি কৰিলো আমি ইয়াতে x আৰু y স্থানাংকত k ৰ ভ্যালুটো 1 পাতিলো পাতি পেলাই আমি কিমান পালো দুটা x স্থানাংক এটা পালো -3/2 আৰু y স্থানাংক এটা পালো 0 এনেকৈ আমি কি পালো এই অংকটোত দুটা পাৰ্ট আছিল দুটা পাৰ্টৰ কি কৰিলো আমি পৃথক পৃথকে এনসাৰখিনি পাই গলো নিশ্চয় তোমালোকে বুজি পাইছা একো অসুবিধা নহয় তোমালোকে ভিডিওটো কি কৰিবা ভিডিও ক্লাছটো ৰখাই পেলাই চাবা কোৰ পৰা কেনেকৈ আহিল ইয়াতে তোমালোকে m1:m2 হেতু সূত্ৰ এপ্লাই কৰিব পাৰিবা মই m1:m2 ৰ কাৰণে k:1 লৈছো ইজি হয় সেই কাৰণে তোমালোকে এইটো চাবা যদি তোমালোকে এইটো বুজি নোপোৱা m1:m2 কৰিব পাৰা হেতু অলপ তোমালোকৰ কনফিউজন লাগিব পাৰে এইটো সূত্ৰ পাতি পেলাই তোমালোকে দিবা কিতাপতো এইটোৱে আছে এনেকুৱা ধৰণৰ যে ঠাসত অংক আহিলে মেথছ আহিলে এইটো সূত্ৰ এপ্লাই কৰিছে সেই কাৰণে মই তোমালোকে সহজ পাবা বুলি এইটো সূত্ৰ এপ্লাই কৰিছো একো টান নহয় বিভাজন সূত্ৰত তোমালোকে মানকেইটা বহাই দি পেলাই অনুপাতটো পাবা ঠিক আছে আৰু অনুপাতটো কিমান 1:1 অনুপাতত কাটিছে k ৰ ভ্যালু এটা পালো k ৰ ভ্যালুটো বহাই দিয়াৰ পিছত আমি কি পালো স্থানাংকটো পালো x স্থানাংক আৰু y স্থানাংক নিশ্চয় তোমালোকে বুজি পাইছা তেতিয়াহলে আজি এখিনিয়ে কৈ আজি ক্লাছটো সামৰণি মাৰিলো